রাস্তাত এঙ্গে দিয়ার লগে লগে বলবে একটু যদি একদিন মিস করা তেতিয়াহলে এই গিফটৰ পে বঞ্চিত হবি বুঝি পাইছা উল্টা মুখ খুব লাগবো আর উল্টা ভরব লাগবো তো এটা বাপে দিয়ে আহিলে কুকুর লগে দিন বিস্কুট খাব পা হইতা চাও হাতত কি আছে চাও এ বিস্কুট দেখতা ই মোক আধলানি হ্যাক করে দিছি আধলানি হ্যাক করে দিছি পেট উঠি উঠি ঝাপে থাকে রন তুমি কেনেকুয়া হলি হ্যাঁ মই ক'তো যাব নোৱাৰা হলো এই চলিটোৰ কাৰণে এই চলিটোৰ কাৰণে ই গুণ্ডা হৈছে এইয়া মাৰি থাকে মোৰ পিঠিতে মোৰ বুকতে উঠে আকৌ মোকে মাৰে খুলি খাই মাৰিবি আন পাইছোঁ এই চলি ইয়ান তই মোৰ কথা শুনবি যে বাপা বদমাচি নক'বি যে হে বেছি বদমাচি অলপ বদমাচি কৰিলে বুজাম আৰু অলপ বেছি বদমাচি কৰিলে ভয় দেখাই পেলাই চিকিৎকে এটা কোপ মাৰি দিম আৰু বেছিকৈ বদমাচি কৰিলে বেলেগে চুলি খুৰাবৰ আগতে মই নিজৰটোৰ আগতে চুলি খুৱাই দিম মই বেলেগৰ চলিক দাই নেদোঁ মই সদায় নিজৰ চলিক দাই দিম চুচি লাগিলেও কিবা কৰিলেও হয়নে নহয় বেলেগক দাই দি লাভ নাই আগতে নিজক দাই দিব লাগিব হয়নে তাৰপিছত মায়েক দিম ৰাস্তাত যা হৰ্ণ মচি যা বৰফ হৈছে যা মোক দিলি খাৱা মোৰ এইগিলা ইমান ইণ্টাৰেষ্ট নাই বৰফ লাভাৰ ৰে ৰণ মাৰে বৰফ লাভাৰ বৰফ বেপাৰীৰ লগতে বিয়া হ'ব লাগিছিল শুনিছানে বৰফৰ পেপাৰটো বজাবই নাপাৱে এই কাঠটানি লাগে সি নাকাতে এই দৰ্জাখন মই চপাই থৈ গ'লোঁ বাহিৰৰ পৰা ইয়াতে ঘূমি আহিছিল ৰণ সেইটি পেপ পেপ শব্দ শুনি কি আটা বাৰ হৈছে মই শুনা নাছিলোঁ শুনিছা ৰণ কি কৈছিল মাই হয় দৰ্জাখন কোনে মাছি একে জানো মোৰ বুহে মই খুলি দিলোঁ বৰফ বেপাৰী এটা পাৰি আছে শুনা নাই নেকি বুলি কৈছে বৰফ বেপাৰী এটা বাচি মোৰ কি দৰকাৰে ভাই বৰফ লাভাৰ খাই উঠকেবি মানে নে অ' বাবু তুমি খাবি নেকি বৰফ তই ওলাইছা আহি এইয়া বৰ গৰমে খাওঁ দে ফেন আৱাজটো পঁত পঁতটো শুনা পাবহে লাগে চাপ মাৰি উঠে বিচনাত ঘুমেটি মাৰি থাকিলেও উঠে সঁচা কথা এইটো এইটো ৰাস্তাত এনেকৈ দিয়াৰ লগে লগে এইয়া দহ টকা তিনিটা কাক লাগি মই নাখাওঁ দেচোন বাৰু চেলনিটো মাৰিব নালাগে মোৰ নিচিনা নহয় এই পাটনাৰ চেক চেক পেট পেট কি পইচাৰ মুখত কিয় লৈছা এতিয়া কত মানুহ হাগি উঠি পেলাই কি হেৰি কৰে এই দাদা ৰহাই ঐ ৰহাই পমচিনে নাই হে প্ৰেক্টিচ কৰি এনেকুৱা লাগছে কেৰপা সৰু প্ৰেক্টিচ কৰি কেনেকুৱা লাগছে আৰু তই তলত কিন্তু খোজেই থাক কি আৰু খোজ এতিয়া হৈছে নেকি কি বৰফ কেনে লাগছে প্ৰেক্টিচ কৰি কালি ওলবি হে পেট টাইট হৈ যাব লাগব ইংক পুৰা শিলহন হৈ যাব লাগব এইগিলা এই তই গুৱাহাটীত ফুটবল খেলবা গৈছিলি বুলি আছো হাৰি আহিছা কালৰ হাছা হলিও চিট নাপালেও পাৰ্টিচিপেট কৰা তোহে ডাঙৰ কথা হয়নে নহয় খেলা বুলিয়ে এনেকে চুলিৰ কাট দি গৈছা নে কি লাষ্টত বহি আছে অঁ সেইকাৰ পাক লাগে বেয়া লাগে ই খাব পৰা নাছিলে ইয়াৰ নাম মানে খাব নাপাৱা সেইকাৰণে খাবা গিফ্ট তই এটা কথা কওঁ গিফ্ট দিছোঁ হয় এই বান্দৰ গিফ্ট দিছোঁ হয় তই যদি প্ৰেক্টিচ ফুটবল প্ৰেক্টিচ যদি একদিন মিছ কৰা তেতিয়াহ'লে এই গিফ্টৰ পৰা বঞ্চিত হ'বি বুজি পাইছা উল্টা মুখ খুৱাব লাগব আৰু উল্টা ভৰিব লাগব তোক এটা বাপে দি আহিলে কুকুৰ লগে দিম হয়নে ভাই কুকুৰ লগে দিম নে কৈছোঁ অঁ যদি প্ৰেক্টিচত নাযা তই যাবি নে নাযা এই এই মস্ত চাওঁ পেটটো চাওঁ এই এই পেট এই চৰ্বি তেল সৰি যাব লাগব আৰু আমাৰ এনেও প্ৰেক্টিচ কৰিব লাগিব দুদিন পিছত মাৰ বেগ পৰিল সদে নাই বৰফ পাই বেগ চেগ চব পাহৰি গৈছে খাবি দিছে লগে দিবা কচোন
আমি নিকিনাতে খাওয়ার ভিতর চাউল দিতে নাকি আমার গান চালে আমুকেল ইটা আপত্তি কয় বাং বং কয় ইটা মাক বলাব কত যাবি ইটা পার্সোনাল কাম বলে কবা কেতন পাইছা বলা পাইছা তামুল এখন দি থৈ যা হয় তামুল আমু জালয়া ও মাই বেটারি গাড়ি এখন লও নেকি হ্যাঁ সক লাগে মানুহ কৰে দিন পছিয়া মানুহ কৰি থাকিব লাগে হ'লনে আৰু মেক আপ কৰিব লাগে বাকী আছে ওলাইয়া মানিলেও প্ৰশ্ন কৰছো ইটা মই কি মেক আপ কৰছো মুখখন দেখাই দি ভালকে কি কৰছ কমেন্ট কৰি কবি এছো বে মই কি অৰগিতা বিৰি খোৱা মানুহ হৈছি আ আ আ কিবা এটা কৰ লগ লগে কিবা এটা কৰ লগ লগে এ নান কাম কাম খাই লওঁ হেলমেট কে লওঁ নাই তন্দালি হে ট্ৰেফিক পুলিচে ধৰবাও পাৰে তাৰে বোলে ভাগন লাগি হে এ মই কেন বহু ট্ৰেফিক পুলিচে ধৰলি কি কৰবি ঐ ট্ৰেফিক পুলিচে ধৰলি কি কৰবি গাঁৱলীয়া লগত টেনচন নাই বাৰু ৰেডি আই ৰেডি ড্ৰাইভাৰ কিন্তু ফাই ফাই চলা চলা কৰি আছে কিনি পাইছ হে চাধা তুমি চাধা খা দেউতাৰে খায় অ' ভাবছিলোঁ তুমিয়ে খা নেকি হে খাম পাওঁ চাওঁ আছো আছো এনেকৈ দাঙি দিচোন চাওঁ উঠকেইটা দাঙি দি অঁ ওপৰত চাওঁ ওপৰত উঠত অকণমান অঁ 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 নাখা দে ভাল চলি দে তই লবা খুজি দিলে মই এনে মুখৰ খুজিটো নামাৰো আৰু গাড়ী টিপ্ত হৈ আছে কণ্ডিশ্যন গাড়ীকে যাওঁ যাওঁ হৈ আছে লালিটো দিলিয়ে হ'ল লালিটো মানে অলপমান কমি আছে বুজি পাইছানে এক লাখ দহ হাজাৰ দি আছে মই দিয়া নাই আৰু অলপমান পালি ধৰ দিব পাৰি আৰু কাৰণ মোৰো কথা আছে না গাড়ী টিপ্ত আৰু এইখনৰ দাম এক লাখ সত্তৰ হাজাৰে নাই গম পাইছা কিস্তিটো আকৌ মই মাৰিব লাগিব না বুজা নাই যদি কিস্তিটো বাকী বেলেগে দি দিয়ে তেতিয়াহ'লেতো মই আৰু মিলোৱা যাব মইতো নব্বৈ মানত দিব পাৰিম কিয় কান্দি আছা ক'ত আছে এইফালে গাড়ী আইতাকক বিচাৰি আছে এইটো আইতা জংঘলৰ মাজত গৈছে কোন মানুহ চুকাইছে কি খোৱালা বৰে ৰণক লাগি আনিছা দনক লাগি ক'ত দনক লাগি কি আছে দনক লাগি কি আছে এ দনক লাগি নেকি মিঠা বস্তু মই নাখাওঁ নহয় অ' মোবাইলটো সতৰকৈ লাগিছে মুখত এইকাৰণে ব্লগাৰৰ জনাত কিবি তুমি যে ইটা হামু দি উঠছা মই গম পাইছো হেনচাম হেনচাম লাগা হৈ আছে ট্ৰাইবেল লুকছ আহি গৈছে ৰণৰ আৰু লগতে আম খুৱাই আছে আইতাকে টক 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 কৰি মাকে এৰি থৈ গৈছিল এটা লিকিৰাক মই লাষ্ট পাইছো লাষ্ট পাইছো ভুৰকেইছি এটা চলি যেতিয়াৰ পৰা আম খাৱা কৰছা তেতিয়াৰ পৰা খাগিলি তোমাৰ ওচৰত নাখো মই আমি মায়ে চিয়াকক দিব লাগি দিছে এই আমাৰ গজৰাজক দেখা পালোৱে গাছ উঠি আছে অ দা হাতীটোৰ নাম কি সোণমালা মালিকৰ ঘৰ ক'ত কুলচি গেট এই আমাৰ দৰঙৰ কুলচি ক'ত যাবি আজি আজি ক'ত যাবি আজি ক'ত যাবি এ হিংকিম মই আজি ইটা হিংকিম হিংকিম হিংকিলি কি নুদুখ পাওঁ দুখ নাপাওঁ বুলি কওঁ নুদুখ পাওঁ নহয় বাপাক লাগে আম আম লৈ আহিলোঁ নহয় নে আম লৈ আহিলোঁ ৰিমলিয়ে খাব আম আইতাকে খাব আমকেইটা খাবি যে খৰ বুলি এনে ভাগি দিছিলোঁ কি না খৰ বুলি ভাবিছিলি না অ' বাবু বাই বাই বাইকখন চলাবি নেকি একবাৰ নচলা এইয়া ৰণৰ কাৰণে বাবুৰ বেতৰ পালাংখন নিবাইছোঁ এতিয়া মই বাবুৰ অলপমান মনটো বেয়া লাগছি পালাংখন নিয়াৰ কাৰণে হয়নে বেয়া পাইছা নেকি তেতিয়া কৈছিলি দেখোন ন বুলি কৈছিলি ন বেয়া লগা নাই ন তুমি আকৌ আমাৰ তাত গেলি আকৌ উঠবি মাজে মাজে গাড়ী গাড়ী বাই বাই ছাবস্ক্ৰাইব কৰিব বুলি কৈ দিয়া কৈ দিয়া ছাবস্ক্ৰাইব কৰিব বুলি কৈ দিয়া অঁ